এখন ভাঙে দিলো গাইস Hello everyone, aku ekbar apnar logok mor eta notun video swagatam janaisu aru etu video ekdom prank no hoy hosake biya thik ase aru kodora love marriage ne arrange marriage ki kibe ki sob details koisu video tu sai rakho aru ei frock to dekha pele apnar logana babu er kijene kapure nai etale dekha pai thaku ki korbo guys ei rod dekhsine ei mostu rod khanot belek pindar mane mor dhojjo hokti na hekane edal frock e pindha korote paudate বহুত আরামৰ ফ্ৰক গাইজ বাকী এতিয়া যাবা হচ্ছিল 9টা বজাত আৰু এতিয়া 9:30 বাজি 10টা বাজিব ঘৰতে আৰু যাই পোৱাৰ লগ লগটো হেন্দে মোক একদম কাউ কাউ ধৰিব এতিয়া হেন্দে মানে অ অ একদম ইম্পৰ্টেণ্ট কথাটো ক'ব পাৰি গৈছো গাইজ মানে আজি যিহেতু বিয়া চিয়া ঠিক হৈছে তো ভাবিলোঁ লগকেইটাৰ লগত মিলি এটা খানা খাওঁ তো এতিয়া মানে মই ৰেডি হৈছোঁ আৰু মুখখনত মেকআপ চেকআপ আকৌ কাৰণে এই গৰমখনত ছানস্ক্ৰীম লগাইছোঁ অকণমান লিপষ্টিক লগাওঁ নহ'লে তো কেম্বা দেখি দেখোন এনেই কেম্বা দেখি লিপষ্টিকটো নহ'লে আৰু কেম্বা দেখি মোক তো এতিয়া মই ঘৰৰ পৰা ওলো আৰু ৰাস্তাৰ ছাইডত দুনিয়াৰ কোৱা বনগিধান ফুলছি পূজা আছে গাইজ আৰু মাজত মাত্ৰ 30টা দিন মানে একমাহ এটা তো গাইজ এফালে মই আহি পালোঁ কমলপুৰ আৰু এন্দুৰ দেখোন ঘৰৰ সন্মুখত কি ড্ৰেইন বনাব আনিবছো আৰু এখন কি দিছে এই গাইজ পৰিচৰি মোক ধৰা যাবই মোৰ তো গাইজ এইটো এন্দুৰে ঘৰ এন্দুৰ ঘৰতে খানা হ'ব আৰু বাকীকেইটা ফ্ৰেণ্ড দুইটাক লাগে আহিয়ে পোৱা নাই এই গাইজ নিৰ্লেজ্য প্ৰাণীকেইটা আহি পাইছে কোন কেম্বাতে পাম পাম বুলি ইচ্ছে হে গাইজ এইফালে জুইনাদাকে চাব হৈছে গাইজান চাক আচাৰে আচাৰ আচাৰত জামা কম হমমে থাকে কাষেদি ৰাস্তা আছে হমমে আছে আৰু সেইফালে আচাৰ আৰু আমাৰ কেক আহি পালাক আৰু এইফালে আমাৰ মইনামতি চাবঞ্চি টেষ্টি হৈছে কিজানি গাইজ কালাৰটো চাই হেনে হেনে লাগছে গাইজ মৎসতো খাব নোৱাৰাহে নদীবা ঘৰৰ পৰা ওলাই দিব সেইকাৰণে চাহৰ লগত চাখনা আছে বহুত আচাৰ লৈছোঁ এনে কিন্তু ইনষ্টাগ্ৰামত ফটো তুলি হ'লে পোষ্ট কৰিব পাৰা এতিয়া এতিয়া কিয় নোৱাৰা থপৰা দূৰ হ'বা এই হৈছোঁ আমৰা গুটি আনিছোঁ আমৰা গুটি আনিছোঁ ৱেলকাম তো গাইজ এইটো আমাৰ কইনা যাৰ বিয়া আৰু যাৰ কাৰণে আজি এই খানাটো পাতা আছে ব্ৰাইড টু বি ভিন্দু হত অ নাই নহয় নাই নহয় ভিন্দুৰ ঘৰ ক'ত দুটামান কুৱেশ্যনৰ এনচাৰ দি তো গাইজ আমাৰ মানে এটা আপি আছিল আমাৰ লগৰ আমি কিন্তু নাৰ্চাৰীৰ পৰা পঢ়া এই অলপ ফ্ৰেমৰ পৰা বাহিৰত ল'লো আৰু মানে এই এই বেলেগৰ দেৰিকৈ এণ্ট্ৰি লৈছে আমি কিন্তু নাৰ্চাৰীৰ পৰাই পঢ়া আৰু তো আমাৰ লগৰ এটা আপি বিয়া হৈছে বিয়া হৈছে মানে তাই পলে গৈছে তাইৰ বিয়াও খাব নাপালো চলি বুলি হোৱা বুলি শুনছো মানে কণ্টেক্ট নাই একদমেই নাই তো মানে তাক প্ৰথম বুলি নধৰো আৰু তো আমাৰ মইনাৰ বিয়া ঠিক হৈছে তো এৰ প্ৰথম আৰু সেইকাৰণে আজি ব্ৰাইডটো বিয়া এটা পাতিছো তাৰ কাৰণে তই যে এডাল পিন্ধি আছে তই মাংস এনেকৈ খাবি মানে মাংস খাবৰ কাৰণে তই এডাল ফুলি ল'বি আৰু খাওঁতো মেইন আৰু এই এই পাপি জীৱ দেখিছা পাপিছটো চাওঁ মানে কইনাৰ চবকে কি আমি সুখত হয় মানে কাকো চান্সে দিয়া নাই লগ লগ চিঙিয়াটো লৈছে এক আমি কোদাল বুলি চাওঁ দাঁত গীতে চাওঁ দাঁত থাকলাক বুলি এই মস্তু সেই কৰিব কাম কৰিব নাংগে অহা তেলি দেখিছে গাইছ দেখিছে খাই চাওঁ যদি সোধ হৈছি মানে মানে কিনো তোৰ ব্ৰাইডটো বি আমি পাতিলোঁ হয়নে নহয় আমাৰ ব্ৰাইডটো বিতো আহিবি নে নাহা 40 জন্ম হ'লেও আহিবি কাম কৰিব গৈছে কাণ্ড কৰি থৈ গৈছে প্লেট চেট ভাঙি উৎপদ বোলে প্লেটখন ভাঙি দিলো গাইজ কোন বুট চাওঁ এই বুট গাইজ এতকেও বুট এইটো বুটয়ে আমাৰ কইনা বুট এই আৰু বুট তাৰ কাৰণে মানে এটা চাৰপ্ৰাইজ দিছোঁ চাৰপ্ৰাইজ বেলেগ নহয় কেকটো দেখা পাইছে আৰু তাতে কোদাল বুলি লিখিছোঁ মানে তাক আমি কোদাল বুলি জোকো বান্ধৱীৰ মাজত থাকে ন নাম চাম জোকা জোকি আৰু এইফালে আমাৰ মইনাই মাংস চাংস বইল কৰিছে মছলা চছলা এতিয়া পূৰা ৰেডি তো এতিয়া খাৱা খাৱাই কথা নাখাবা হোৱা নাই ৰ'ব গাইজ এইটো আমাৰ কেক কেনে লাগছি You said
অতো কষ্টকে কেক তো আনলো খালা কোনবে আগতে খাই উঠছি খালে আমার মই নাই পুরো মাংস বনছি গাইস বই দিছি আরো গুন্ডাল বড়িয়া গুন্ডালছ না গুন্ডা আমার খা খলে গেছে হে গাইস এই মাংস খান বইছি আর মুসরাহেনি ভাজা গেছে এর উদয় এই রুমর পারে আতা বড়ি আতা বড়ি এসি দিয়া পিস দিয়া ভাজা মাংস এখানে মানে মুসলা তোয়ে ভাজছি তা খাইয়ে আর বড়ে ও বেবি বেবি মুজে কে সুদো আই লাভ ইউ তো হল আমার মাংসর আউটলুক ফাইনাল লুক আর এইফালে আমি তো আমি এটা খাবা বহি গেছো আর বেলেগ আইটেম নাই মাংস আর ভাতে আর এটা খাই ফেলে আপনার জানাই আছো খাওয়া হল এবার আমার বাইদে বাসন ধুবো আর আমি বাকি কইনা কেনে লাগিল তো গাইস খাওয়া লওয়া হল আর মুখ সাক্ষী ইমান খামে গেছো মো ইমান খাম তো এটা আমি সবে যাবা উলছো আর এইফালে বরষুণ আছে কলমলকে তো গাইস গাড়ি এখানো নাই আর আমি এতে হুদু রখা দিয়ে আছো গোটেকিটা গাড়ি সারি নাই কি কলমলকে বরষুণ আছে সাক আর এখান হসপিটাল এতে কার কার ঘর কমেন্ট করব আমার কইনা বহুত কিউট সিগলা প্রেম গুটি নতুন নতুন প্রেম গাইস বাসখানো বাসর যি বরষুণ দিছি বান্দার ভিজাই দিলো এটা ঘর যায় আছো